বিশ্বকাপ জয়ৰ পিছত এইবাৰ জিম্বাবুৱে ভ্ৰমণ। হাৰাৰেত পাঁচখন আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি মেচ খেলিব টীম ইণ্ডিয়াই। জিম্বাবুৱে ভ্ৰমণ কৰিবলগীয়া ভাৰতীয় দলত আছে অসমৰ অলৰাউণ্ডাৰ ৰিয়ান পৰাগ আৰু ফিল্ডিং প্ৰশিক্ষক শুভদীপ ঘোষ। দুয়োজনেই সোমবাৰে পুৱা টীম ইণ্ডিয়াৰ শিবিৰত যোগ দিছে। সোমবাৰে বিয়লি ৱানখেড়েত কিছু সময় অনুশীলন চলাই মঙলবাৰে পুৱা ভাৰতীয় দলে মুম্বাইৰ পৰা ডুবাই হৈ হাৰাৰেলৈ উৰা মাৰিব। কেইজনমান ক্ৰিকেটাৰে ৱেষ্ট ইণ্ডিজৰ পৰা হাৰাৰেৰ শিবিৰত যোগ দিব। অসমৰ দুই সুযোগ্য সন্তানক শুভেচ্ছা জনাইছে অসমৰ ক্ৰিকেট প্ৰেমীয়ে। অসমৰ ছিনিয়ৰ আৰু সতীৰ্থ ক্ৰিকেটাৰসকলেও ৰিয়ানলৈ জ্ঞাপন কৰিছে ক্যা ভৰা শুভেচ্ছা। আচ্ছা, মই বেষ্ট উইচেছটো থাকিল যে তাত গৈ পেলাই মুঠতে তাক প্লেইং ইলেভেন চান্সটো দিয়ক, তাক খেলাওক দিয়ক, নেখেলালে গম নাপাব, খেলালেহে গম পাব। যিটো আমাৰ ইমান দিনৰ পৰা আশা আছিলে সেই আশাটো পূৰণ কৰিলে আৰু সি বহুত ৰাণ কৰিব ইণ্টাৰনেশ্যনেল লেভেলত। আপুনি চাব সি তেনেকৈ ধৰণে প্ৰেক্টিচ কৰিছে, মেণ্টেলি টাফ হৈছে। লম্বা ইণ্ডিয়া খেলক আৰু যোনটো আমাৰ অসমৰ আজি দীৰ্ঘদিন ধৰি এনেকুৱা হোৱা নাছিলে, ৰিয়ানে খুলিলে। আগত আবু খেলিবলগীয়া আছে, অভ্যাগক্ৰমে খেলিব নোৱাৰিলে, এতিয়া ৰিয়ানে খেলিলে, তাৰ কাৰণে খুব ভাল লাগিছে আৰু তাক বহুত বহুত ধন্যবাদ দিছোঁ। এইটো বহুত দিনীয়া পুৰণি সপোন যে ৰিয়ান পৰাগ খেলিব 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 বুলি ভাবি আছিলোঁ আৰু অসমৰ তেনেকুৱা ছিনিয়ৰ ইণ্ডিয়ান টিমৰ আজিলৈ কোনো প্লেয়াৰ নাছিলে আৰু যিহেতু ৰিয়ানৰ প্ৰথম এইটো স্থান লাভ কৰিলে আৰু মই ভাবোঁ আহিবলগীয়া দিনবোৰত ৰিয়ানে অতি বহুত দীঘলীয়া ক্ৰিকেট খেলিব আৰু তাৰ বয়সো কম আৰু সুন্দৰ ফৰ্ম তাৰ আছিলে আই পি এলৰ। সতীৰ্থ ক্ৰিকেটাৰসকলৰ মতে ৰিয়ান পৰাগ হ'ল ভাৰতীয় দলৰ ভৱিষ্যতৰ বিৰাট কোহলি। ৰিয়ানত মানে এক্সট্ৰাঅৰ্ডিনাৰী, মানে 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 ইণ্ডিয়া খেলিবৰ কাৰণে যি লাগে চব বস্তু আছে তাৰ তাত। বাছ মই ভগৱানক এইটোৱে কওঁ যে সি চান্স পাওক খেলিবৰ কাৰণে, প্লেইং ইলেভেন পাওঁ আৰু সি যে ফাইটাৰ, মানে মানে অকলে মেচ জিকাব পাৰে। আপুনি চবে চাইছে, ওৱান ডে চাইছে, টি টুৱেণ্টি চাইছে আৰু আমাৰ অসম টীমত অকলে লৈ গৈ আছে, এজ এ বেটছমেন অকলে লৈ গৈছে অসম টীমক। মই ক'ব বিচাৰিছোঁ টীমত চান্স পোৱাই নহয়, এতিয়া জিম্বাবৱে দলত সি ভাল পাৰফৰ্ম কৰি পিনে আগত যাতে ছিৰিজবিলাকত কণ্টিনিউ মেচ খেলিব পাৰে। জিম্বাবৱেত ভাৰতীয় দলে পাঁচখন টি টুৱেণ্টি মেচ ক্ৰমে 6 জুলাই, 7 জুলাই, 10 জুলাই, 13 জুলাই আৰু 14 জুলাইত খেলিব। ৰিয়ান পৰাগক লৈ উৎসাহী হৈ আছে অসমবাসী। ৰিয়ানৰ পিতৃ পৰাগ দাসে পুত্ৰৰ মৰমৰ পেটজোৰ লৈ মুম্বাইত উপস্থিত হৈছে। কেমেৰাত প্ৰভাস সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।